সাপে খুটিলে আপুনি তাৎক্ষণিকভাৱে কি ঘৰুৱা দৰৱ ব্যৱহাৰ কৰিব আৰু আপুনি কেনেকুৱা বেজৰ ওচৰলৈ নিব সাপে খুটা মানুহজনক সাপে খুটা মানুহজনক এই ঘৰুৱা দৰৱ কৰাৰ পিছত আৰু বেজৰ চিকিৎসা কৰাৰ পিছত ডক্তৰৰ ওচৰলৈ নিয়াটো প্ৰয়োজনীয়তা আছেনে সাপ মাৰোতে আপুনি আধা মৰা হ'ল আৰু সেই সাপটোৱে ৰাতি আপুনি শুই থাকোতে আপোনাক বিচাৰি মনে মনে কেনেকৈ আহে সাপে খুটিলে আপুনি মোবাইলেৰে এখন ফটো মাৰি থব কিন্তু কিয় এই সকলোবোৰ কথা আপুনি জানিবৰ বাবে এই ভিডিঅ'টো আপুনি চাওক এই ভিডিঅ'টো চাই আপুনি উপকৃত হোৱাৰ লগতে আপুনি ভিডিঅ'টো শ্বেয়াৰ কৰক আৰু আপোনাৰ এটা শ্বেয়াৰে হয়তো কাৰোবাৰ জীৱন দান দিব পাৰে এতিয়া আহো মূল বিষয়লৈ এই কথাকেইটা জনাৰ আগত আপোনালোকে কিছু কথা গম পাই লব লাগিব সেই কথাখিনি গম পালেহে এই প্ৰশ্নখিনিৰ উত্তৰ আপোনালোকে পাব এতিয়া আমি প্ৰথমে জানি লওঁ সাপে আপোনাক খুটিলে কেনেকৈ খুটে কেনেকৈ কামোৰে সাপৰ যিকেইটা দাঁত থাকে এনেকৈ দাঁত থাকিব দুটা দাঁত সেই দুটা দাঁতেৰে আপোনাক যেতিয়া খুটিব আপোনাক তেতিয়া খুটিলে আপোনাৰ চাপজ এই হাতত খুটিলে এই হাতত খুটাৰ পিছত গাঁত কৰিলে ন সেই বিষটো এই গাঁতটোত ঢালি দিব সেই দাঁতেৰে য'ত গাত কৰিব য'ত ঘাঁ লগাব তাত বিষটো ঢালি দিব আৰু এই বিষটো ঢালি দিয়াৰ লগে লগে এই ব্লাডৰ যিটো আমাৰ চাৰ্কুলেশ্যন হৈ আছে যিটো আমাৰ তেজৰ প্ৰৱাহ হৈ আছে এই প্ৰৱাহটোত সেই বিষটো ঢালি দিয়াৰ লগে লগে ই বিয়পি গুচি যায় কথাটো গম পাইছে এতিয়া এই বিষটো যে ঢালি দিয়ে এই বিষটো ঢলাৰ লগে লগে মানুহজনৰ মৃত্যু দুটা কাৰণত হব পাৰে কি কি সেই দুটা মই আপোনালোকক কৈছো প্ৰথমটো হৈছে সহজ ভাষাত প্ৰথমটো হৈছে আপোনাৰ তেজটো সেই ব্যক্তিজনৰ তেজটো দৈ গাখীৰৰ নিচিনা গোট মাৰিব পাৰে আৰু দৈ গাখীৰৰ নিচিনা গোট যেতিয়া মাৰি যাব গাৰ ভিতৰত তেজ চলাচল কৰিব নোৱাৰিব ডাঠ হৈ যাব গোটা হৈ যাব এতিয়াতো পনীয়া হৈ আছে আৰু যদি গোটা হৈ যায় তেনেহ'লে তেজে ইফালে সিফালে যিটো চাৰ্কুলেশ্যন কৰি আছে সেইটো কৰিব নোৱাৰিব অক্সিজেন লৈ যাব নোৱাৰিব দেহৰ ইটো মূৰৰ পৰা সিটো মূৰলৈ তেনেহ'লে মানুহজনৰ মৃত্যু হ'ব আৰু এইটোক মেডিকেল ভাষাত কোৱা হয় হিমটক্সিক হয় এইটোক কয় হিমটক্সিক আৰু দ্বিতীয়টো কথা হ'ল সহজ ভাষাত এইটো ডাইৰেক্ট ব্ৰেইনত এটেক কৰে ব্ৰেইনটো লক কৰি দিয়ে অৰ্থাৎ বন্ধ কৰি দিয়ে এইটো এটা কাৰণ আৰু এই যে লক কৰি দিয়ে এইটো মেডিকেল ভাষাত কয় আপোনাৰ নিউৰ'টক্সিক নিউৰ'টক্সিকৰ ফলত ব্ৰেইনটো ল হৈ যাব আৰু তাৰ দ্বাৰা ব্ৰেইনে এতিয়া আমি কাম কৰি আছো ন মই কথা কৈছোঁ কথাখিনি আপোনালোকক বুজাই কৈছোঁ আপোনালোকে কথাখিনি শুনি আছে এই গোটেই প্ৰক্ৰিয়াটো এই ব্ৰেইনৰ দ্বাৰাই হৈ আছে আপুনি শুনিছে মই কৈ আছো কি কৈ আছো মোক ব্ৰেইনে কৈ আছে যে এনেকৈ কোৱা তেনেকৈ কোৱা গতিকে এই কামবোৰ ব্ৰেইনৰ দ্বাৰা হৈছে ব্ৰেইনটোৱে যদি ল হৈ যায় ব্ৰেইনটো যদি ডেমেজ হৈ যায় তেনেহ'লে আমি মৃত প্ৰায় অৰ্থাৎ মৃত্যু হ'ব এটা সময়ত ব্ৰেইনটো যদি ল হৈ যায় গতিকে এইটো কোৱা হয় নিউৰটক্সিক এতিয়া হিমটক্সিক আৰু নিউৰটক্সিক এই নিউৰটক্সিক ব্ৰেইনটো লৈ গলে কৰিবলগীয়া একোৱেই নাথাকে হিমটক্সিকটো যথেষ্ট ভয়ংকৰ কাৰণ ব্লাডটো গোটা মাৰি যায় কিন্তু অকণমান টাইম পোৱা যায় এতিয়া পুৰণা দিনলৈ গৈছো চাব দেই এই যেতিয়া সিনেমাবুরত দেখা গৈছিল যে বা দেখা পোৱা যায় চিনেমাবোৰ পুৰণা চিনেমাবোৰ যেতে হিৰইন গড়ীক মানে সাপে খুঁটে হ্যাঁ বচাও বুলি চিঞৰি দিয়ে হিৰইনে একদম হিৰই মানে এনে শ্লো মোশন দৌৰি যায় বুলি কৈ দৌৰি যায় আর গৈ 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 পাই যায় চাপজ ভৰিত খুটিলে বা হাতত খুটিলে হিৰই কৰে কি একদম মানে খুটা জেগাটো যত ওলাই থাকিব একদম এনে মুখে লই টানি টানি থু এনেকৈ এনেকৈ এই টেষ্টটো উলিয়াবলৈ বিচাৰে এইটো চিনেমাবোৰত দেখা যায় কিন্তু এইটোৰ দ্বাৰা কিমান আৰোগ্য হয় চিনেমাততো দেখাই দিয়ে হিৰইন উঠি দৌৰ মাৰে একদম মানে ঠেংগু চেংগু দি হা কিন্তু এইটোৰ দ্বাৰা কিমান আৰোগ্য হয় ইয়াৰ দ্বাৰা দুইৰ পৰা ফাইভ পাৰ্চেণ্ট যিটো বীজাণু চৰি যিটো মানে যিটো আপোনাৰ বিষ তাত সোমাই দুইৰ পৰা ফাইভ পাৰ্চেণ্টহে ওলাই আহে আৰু এইটো বিপদজনক সেই হিৰজনৰ কাৰণে যিজনে সেইটো কাম কৰিব কিয়নো সেইটো ঠাইডোখৰত বিষ দিয়া হৈছে আৰু বিষটো তেজত সোমাই গৈছে অলৰেডি আৰু তাৰ পৰা তেজটো যেতিয়া টানি উলিয়াইছে হিৰোজনে হা সেই তেজখিনি তেখেতৰ গালৈও আহিব পাৰে হিৰোজনৰ গালৈ আহিব পাৰে আৰু কিবা সূত্ৰে যদি ব্লাডত সোমাই যায় লগে লগেই তেতিয়াতো সেই হিৰজনৰো অৱস্থা বেয়া হৈ যাব গতিকে এইটো বৰ ভাল পদ্ধতি নহয় আৰু সেই পদ্ধতিটোৰ দ্বাৰা মানে বহুত হাণ্ড্ৰেড পাৰ্চেণ্ট তেওঁ আৰোগ্য নহয় কিয়নো ব্লাডত যেতিয়া সেই বিষটো সোমাই যাব এই কাৰণ ব্লাড আমাৰ প্ৰতিটো মুহূৰ্তত হৃদপিণ্ডটো দেখিছেনে পাম্প হৈ আছে হে এনেকুৱাকে পাম্প হৈ আছে খুব এটা লিমিটেড টাইমৰ মাজে মাজে গতিকে সেই টাইমৰ মাজে মাজে ব্লাডটো চাৰ্কুলেশ্যন হৈ আছে গতিকে খুটাৰ পিছত এই জেগাডোখৰেদি এই বিষটো সোমাই অলৰেডি বাঢ়ি গৈ আছে গোটেই গাত লাহে লাহে এনেকে এনেকে এনেকৈ বাঢ়ি গৈ আছে ইয়াত খুটিলে এনেকে বাঢ়ি গৈ আছে গতিকে সেই এনেকে টানি লৈ বেছি তেখেতে সেই বিষটো উলিয়াই আনিব নোৱাৰে যদি এইটো কৰে এটা কাম কৰিব পাৰে এই বেজীৰ যিটো চিৰিঞ্জ চিৰিঞ্জটো দেখিছেনে বেজি দিয়ে যেনেকে আমাৰ ইয়াত যে বেজী লওঁ তাৰ যিটো বেজি বেজীটো নলগাব বেজীৰ সন্মুখৰ ডোখৰ টানিব পাৰি যে এনেকে ঠেলিব পাৰি মোৰ ওচৰত নাই মই দেখাই দিবলৈ হা তাৰ সন্মুখৰ ডোখৰ আপুনি কাটি দিয়ক কাটি লৈ সমানকে যদি কাটিব পাৰি সেই ঘাঁ ডোখৰৰ ওপৰত আপুনি দিয়ক আৰু এনেকে টানক মানে টানিলে তাত ব্লাডটো গুচি আহিব ব্লাডটো গুচি অহাৰ লগে লগে সেই হিৰজনে কৰা কামটোৱে হব আৰু ইফালে পেলাই দিব টানিব পেলাই দিব আৰু একেই প্ৰায় ফাইভ পাৰ্চেণ্ট বা টু পাৰ্চেণ্ট তাৰ বিষটো ওলাই আহিব এইটোৱে মানে সম্পূৰ্ণ আৰোগ্য় কৰিব নোৱাৰে গতিকে বেজি চিৰিঞ্জেৰে সেই কামটো কৰিব পাৰি যিটো সেই হিৰজনে কৰিছে এতিয়া আপোনালোকে এ জানি থক আমাৰ অসমত আমাৰ অসমত প্ৰায় ছেভেন্টি ছিক্সটা প্ৰজাতি আছে সাপৰ আৰু এই এৰ ছেভেণ্টি চিক্সটা প্ৰজাতিৰ ভিতৰত প্ৰায় ছটা মান প্ৰজাতিয়ে বিষাক্ত বাকীখিনি ইমান বিষাক্ত নহয় কোনোবাটোৱে আপোনাক কামুৰিলে বা খুটিলে আপোনাৰ এই শিঙি মাছে খুটিলে যিটো বিষ হয় বা কিবা ফুল এডালে খুটিলে মানে খুচিলে যিটো বিষ হয় বা এনেকুৱা ধৰণৰ আপোনাৰ অলপ বিষ হ'ব তাতকৈ বেছিও হ'ব কিন্তু বাছি যোৱাৰ চান্স বহুত বেছি গতিকে বৰ্তমান সময়ত কিন্তু যিমানখিনি যে মানুহ ঢুকায় সাপে খুটাৰ কাৰণে ইয়াৰ বেছিভাগ মানুহে হাৰ্ট এটেকৰ কাৰণে ঢুকায় এইট্টি পাৰ্চেণ্ট মানুহ হাৰ্ট এটেকত ঢুকায় টুৱেণ্টি পাৰ্চেণ্ট মানুহে আপোনাৰ এই সাপে খুটাৰ কাৰণে ঢুকায় কথাটো চিন্তা কৰি চাৰণ ছেভেন্টি ছিক্সটা প্ৰজাতি আছে যেতিয়া তাৰে ছটামান প্ৰজাতিহে বিষাক্ত বাকীখিনি বিষাক্ত নহয় সেই যে ছটাই যে গোটেইখিনি মানুহক খুটিছে এইটো কথাততো ধৰিব নোৱাৰি বিষা বিষ নথকা সাপেও মানুহক খুটে মোৰ সন্মুখত মোৰ বন্ধুকো দেখিছোঁ ৰাতি মাছ মাৰিবলৈ যাওঁতেও খুটি পঠাইছে ৰাতিপুৱালৈ ঠিক হৈ আছে নকলে ভয়ত কাকো আমি গালি পাৰিছো কিন্তু হৈছে কি সেই বিষ নথকা সাপে খুটিছে কিন্তু মনত যদি বল থাকে কয় যিজন মানুহক সাপে খটিব তেখেতক আপুনি সাহস দিয়ক এইটো এটা ডাঙৰ কথা তেতিয়া সাহস যদি দিয়ে সেই মানুহজনে যদি ভয় নকৰে সাহসত থাকে তেতিয়া সেই হাৰ্ট এটেকটো নহয় আৰু মানুহজনৰ মৃত্যু নহয় নহলে সৰু ঢোৰা সাপ এটাই খুটিলেও আপোনাৰ মৃত্যু হ'ব পাৰে গতিকে সাৱধান যি ব্যক্তিক এৰ সাপে দংশন কৰিছে আপুনি লগে লগে তেখেতক ইমান চিন্তা কৰিবলৈ নক'ব আপুনি সাহস দিয়ক এই সাধাৰণ কথা লাগিলে আপুনি মিছা মাতক সেইখনৰ সেইখন সময়ৰ কাৰণে মিছা মতাটো বেয়া কথা কিন্তু কাৰোবাৰ জীৱনৰ কাৰণে যদি আপুনি মিছা মাতিয়ে সেইটোৱে আপোনাক মানে ভগৱানে বেয়া নাপায় সেই মিছাটোৱে তেখেতৰ জীৱন দান দিব নহয়নে গতিকে তেখেতক সাহস দিয়ক এ যদিও বিষাক্ত সাপ হয় আপুনি চিন্তা নকৰিব একো দিগদাৰ নাই এইটো সাধাৰণ কথা এইটো বিষ নাই এইটো সাপৰ বলক আমি মেডিকেলৰ পৰা আহো এনেকুৱাকে বুদ্ধি বুধা কৰি লৈ যাব এতিয়া আহো আমি সাপে যেতিয়া এজন মানুহক দংশন কৰিব আপুনি কি কৰিব আৰু কি নকৰিব ইম্পৰ্টেণ্ট কথা আৰু ভিডিঅ'টো শ্বেয়াৰ কৰক কাৰণ এই কথাখিনি জানিলে বহুতৰ জীৱন ৰক্ষা পৰিব এতিয়া সাপে যেতিয়া দংশন কৰিব এজন ব্যক্তিক আপুনি কি কৰিব লাগিব আৰু কি নকৰিব লাগিব এই কথাখিনি মই কৈ গৈছো শুনক ৰোগীজনক আপুনি যথেষ্ট সাহস দিব লাগিব অকনমান আগত মই যেনেকৈ কৈ আছিলো যে মিছা হলেও আপুনি কওক তেওঁক যিহেতু বিষাক্ত নহয় আপুনি কিয় চিন্তা কৰিছে বলক একো দিগদাৰ নাই আহো হস্পিটেলৰ পৰা এনেকৈ কব আৰু তেখেতক হস্পিতেললৈ নিব আপুনি পৰাপক্ষত বাইকত নিনিব এইটো কাৰণে কৈছো যিডোখৰ অংগত তেখেতৰ খুটিছে সেই অংগটো আপুনি বেছিকৈ সঞ্চালন নকৰিব বেছিকৈ লৰিলে মেলিলে হব কি এৰ ইয়াত ব্লাডৰ চাৰ্কুলেশ্যনটো বাঢ়ি যাব যদি এতিয়া ধৰক এই হাতত খুটিছে তেনেহ'লে হাতখন আপুনি এনেকৈ ৰাখক এনেকৈ ৰাখিয়ে তেখেতক লৈ যাওক কিন্তু বাইকত নিলে হ'ব কি ঠেকেচিব এনেকৈ এনেকৈ ঠেকেচিব নহয়নে কিন্তু গাড়ীত নিলে অকণমান কম ঠেকেচিব গতিকে আপুনি গাড়ীত তেওঁক নিবলৈ যত্ন কৰিব আৰু যিডোখৰ ঠাইত সাপে খুটিছে তেজ ওলাইছে সেই ঠাইডোখৰ আপুনি এ তেজ ওলাবলৈ দিয়ক মানে বন্ধ কৰিবলৈ যত্ন নকৰিব তাত লাগিলে আপুনি পানী ঢালক বা টেপ যদি আছে টেপত পানীটো খুলি আপুনি দি দিয়ক তাৰ পৰা এই তেজটো ওলাই গৈ থাকিবলৈ দিব তেজটো ওলাই গৈ থাকিলে হ'ব কি সেই যে হিৰৈ টানিছে ঠিক একেটাই কথা সেই তেজটোতে বিষটো থাকিব ন কিছু পৰিমাণে ওলাই যাব আপুনি পাঁচ দহ মিনিট পোন্ধৰ মিনিট যিমান পাৰে সেই তেজটো ওলাই থাকিবলৈ দিব তাক বন্ধ কৰি নিদিব আৰু ইফালে হস্পিতেললৈ যাবলৈও চেষ্টা কৰি থাকিব বা গাড়ীত গৈ থাকোতেও বাল্টি এটা লৈ ওপৰত আপুনি পানী ঢালি গৈ থাকক য'ত আপোনাৰ খুটিছে তাত জোৰকৈ আপুনি বান্ধি নিদিব তেজ ওলাইছে বুলি আপুনি বান্ধি নিদিব যিডোখৰ অংশত আপোনাৰ টাইটকে বন্ধা দেখা যায় কিছুমানক সেই ঘাঁডোখৰৰ ওপৰত বন্ধা দেখা যায় তাত আপুনি খুব বেছি জোৰকে বান্ধি নিদিব কিছুমানে বান্ধে যদি বান্ধে আপুনি ধৰক এই কেপ বেণ্ডেজ এটা পায় কেব বেণ্ডেজেৰে এনেকে বহুত টাইটকে নহয় একদম ওপৰলৈকে আপুনি ইয়ালৈকে বান্ধিব পাৰে কাৰণ টাইটকৈ যদি বান্ধি দিয়ে কি হব চব চাপ'জ এইখিনিত হৈছে ঘটনাটো এইখিনিত কাটিছে আৰু ইয়াত আপুনি তাইতকে পঘাডালেৰে বান্ধি দিলে পঘাডালেৰে বান্ধিলে হব কি আপোনাৰ এই অংশটো এই অংশটো ফুলি যাব কাৰণ অক্সিজেন নাপাব ব্লাড চাৰ্কুলেশ্যনটো ইয়াত বন্ধ হৈ গল হা বন্ধ হৈ যোৱাৰ লগে লগে হব কি আপোনাৰ এই অংশটো ফুলি যাব আৰু বিষটোতো ইয়াত ৰৈ গ'ল ৰৈ যোৱাৰ লগে লগে আপোনাৰ হাতখনো কাটি পেলাবলগীয়া হব পাৰে কিছু কিছু ক্ষেত্ৰত সেইটো ডক্তৰে কব কিন্তু এৰ বান্ধি দিলে আপোনাৰ বেছি অসুবিধা হোৱাৰ চান্স আছে বুলি ডক্তৰ সকলে কয় গতিকে যিমান পাৰে সোনকালে আপুনি হস্পিটেল যোৱাটো বেছি ভাল এতিয়া আহো যদি আপুনি পাৰে মোবাইলত এটা ফটো তুলি থব অলপ আগত মই যিবোৰ কুৱেশ্যন আপোনালোকক কৈছিলো যে তাৰ কথাখিনি জানিবৰ কাৰণে ভিডিঅ'টো চাওক মোবাইলত কিয় ফটো তুলি থবলৈ কৈছো শুনক মোবাইলত এইটো কাৰণে ফটো তুলি থবলৈ কোৱা হৈছে যে আপুনি সেই মোবাইলত যদি ফটো তুলিব পাৰে সেই ট্ৰিটমেণ্টটোৰ কাৰণে যেতিয়া আপুনি গৈ ডক্টৰৰ ওচৰত পাব ডক্টৰক আপুনি সেই ফটোখন দেখালে সাপটোৰ ফটোখন দেখালেই তেওঁবিলাকে গম পাব যে সাপটো বিষাক্ত হয় নে নহয় আৰু যদি বিষাক্ত নহয় তেনেহ'লে সেই এণ্টিভেনাম ইনজেকশ্যনটো আপোনাক নিদিয়াকৈও আপুনি বাছি যাব তেওঁলোকে অন্য ট্ৰিটমেণ্ট কৰিব গতিকে যদি বিষাক্ত হয় তেওঁলোকে তেতিয়াৰ পৰাই সেই এণ্টিভেনাম মেডিচিনটো মানে ইনজেকচনটো দিবলৈ আৰম্ভ কৰিয়ে দিব কাৰণ এণ্টিভেনাম ইনজেকশ্যনটো বিছটামান দিয়ে বুলি আমি শুনো আৰু বিশটামান কিমান ঘণ্টাৰ মূৰে মূৰে দিয়ে প্ৰায় পাঁচ ছঘণ্টাৰ মূৰে মূৰে কাৰণ এটা ইনজেকশ্যন এটা ইনজেকশ্যনৰ সেই ক্ৰিয়াটো আপোনাৰ চাৰি ঘণ্টা পাঁচ ঘণ্টা ছঘণ্টামানলৈ থাকে তাৰপিছত আকৌ দিবলগীয়া হয় এণ্টিভেনাম যিটো ইনজেকশ্যন এই ইনজেকশ্যনটো হৈছে এটা বি হয় এই যে কয় লোহাৰেহে লোহাৰক কাটে ঠিক তেনেকৈ এই বিষটোৱে বিষটো দি দিয়ে সেই সাপে দিয়া বিষটো কাটি পেলাবলৈ গতিকে বহুতে ভাবে যে এণ্টিভেনাম ইনজেকচনটো প্ৰয়োজন হয় হঠাৎ কেতিয়াবা দৰকাৰ হয় আমি নেপাম কিন্তু আপুনি ঘৰত ল'বলৈ যত্ন নকৰিব এইটো কাৰণে কৈছো ঘৰত ল'বলৈ যত্ন নকৰিব কাৰণ সেইটো এটা বিষ হয় সেই বস্তুটো আপোনাৰ দেহত যদি আপুনি ডক্তৰৰ অনুপস্থিতিত ভৰাই দিয়ে গাত ভৰাই দিয়ে আপোনাৰ অপকাৰো হ'ব পাৰে এইটো কথা আৰু এইটো কথা হৈছে আপোনাক খুটাৰ লগে লগে আপুনি সাপটোৰ ওপৰত খং হৈ এই মোক কিয় খুটিবি আপুনি ধৰক অলপ সাহসী তাক আপুনি লগে লগে আকৌ পিছে পিছে মাৰিবলৈ বা ধৰিবলৈ যদি খেদা মাৰি যায় এইটো বিপদজনক এইটো নকৰিব কিয় নকৰিব মই কৈছোঁ শুনক যেতিয়া আপোনাক সাপে খুটিব এই হাতখনতে খুটিলে আপুনি খুটিবলৈ ইমান সহজেটো নিদিয়ে হা যদি খুঁটটো মাৰিও দি আপুনি হাতখন এনেকৈ লৈ যাব নাই মৰাৰ লগে লগে এনেকৈ লৈ যাব হা মানে বেজি এটাই যেতিয়া আপোনাক টিককে খুচি দিব আপুনি হাতখন এনেকে কৈ আহিব বা ভৰিটো আপুনি এছা মাৰি দিব এনেকে কৰি নহয়নে এই এনেকে যেতিয়া লৈ আহিব সি খটিলে হয় আপোনাৰ তেজো ওলালে হয় কিন্তু বিষটো ঢালিবলৈ সেই হাতটো নেপালে বা নেপাব পাৰে যদি বিষ আপোনাৰ তাত ঢালিব পৰা নাই তেনেহলে আপোনাৰ আপুনি নিৰাপদ হয় আপোনাৰ বিষাব অকনমান দাঁতৰ সেই হেৰিটো লাগি তেজো ওলাব কিন্তু আপোনাৰ বিষটো যদি ঢালিব নোৱাৰিলে আপুনি বাচি যাব কিন্তু খঙৰ কোপত যদি আপুনি তাৰ পিছে পিছে দৌৰে তাক মাৰিবলৈ তাক ধৰিবলৈ তেতিয়া সিও খং খাই ভয় খাই সি দ্বিতীয়বাৰ যদি দি দিয়ে হা তেতিয়া হ'ব কি সেইবাৰ যদি বিষ দি দিয়ে তেনেহ'লে আপোনাৰ মৃত্যু নিশ্চিত গতিকে সেই সেইবোৰ ভুল নকৰিব আপোনালোকে গতিকে যিমান সোনকালে পাৰে মেডিকেললৈ যাব আৰু মেডিকেলত এই কথাখিনি মই কৈ আছো মেডিকেলত এ আপুনি এই বেজীটো ল'ব সম্পূৰ্ণ ডক্তৰৰ তত্বাৱধানত আপোনালোকে আৰু এটা কথা জানি থওক সাপে যেতিয়া খটিব বিষাক্ত সাপে যেতিয়া আপোনাক দংশন কৰিব সেই দংশন কৰা মানুহজনক বেজৰ ওচৰলৈ নি লাভ নাই বা গাঁৱলীয়া দৰৱ কৰি লাভ নাই এইটো কাৰণে কৈছোঁ কোনো পৃথিৱীত এনেকুৱা ধৰণৰ দৰৱ এতিয়ালৈকে উদ্ভাৱন হোৱা নাই ডক্টৰী দৰৱৰ বাহিৰে এই এণ্টিভেনাম ইঞ্জেকশ্যনটোৰ বাহিৰে অন্য এনেকুৱা ধৰণৰ দৰৱ ওলোৱা নাই যি আপোনাক বচাব গাঁৱলীয়া দৰৱ কৰি বা বেজৰ ওচৰলৈ গৈ বেজৰ পৰা আপুনি এৰ যাদুমন্ত কিবা কিবি এইবোৰ আৰু জৰা ফুকা কৰি আপুনি ভাল হব নোৱাৰে কিন্তু আমাৰ অসমত বা আমাৰ অসমীয়া সমাজত বা আমাৰ এইখন অসমতে এনেকুৱা ধৰণৰ ঘটনাও আছে হয়তো এইটো ভিডিঅ' চাই থাকোতে কোনোবাই কব পাৰে যে এই আমুকাচোন সাপে খুটিছিলে আমুকৰ আমুক বেজৰ ওচৰলৈ গৈ হা তাতে ভাল হৈ থাকিলে আজিও জীয়াই আছে এই বুলি কব পাৰে এই কথাটো শুনক কিয় জীয়াই আছে মই অলপ আগত কৈ আহিছোঁ যে ছেভেণ্টি ছিক্সটা প্ৰজাতি আছে এই অসমত তাৰে প্ৰায় ছবিধ মান হাফহে আপোনাৰ বিষাক্ত তেওঁবিলাকে খুটিলে সেই ছবিধে খুটিলেহে বিষক্ৰিয়া হয় মানুহৰ দেহত মানুহ মৃত্যু ঘটিব পাৰে বাকীখিনি সেই ছবিত বাদ দিলে বাকীখিনি ইমান বিষাক্ত নহয় সেই ট্ৰিটমেণ্ট নল'লেও তেওঁবিলাকৰ এনেই ভাল হৈ গুচি যায় এই কথাটোৰ কাৰণে যেতিয়া সেই ছবিদে নুখুটিব অন্য বাকীখিনিয়ে যদি খুটে তাৰ প্ৰজাতিৰ কোনোবা এটা যদি খুটে হয় বিষ হব অলপ সময় গাটো জ্বলা পোৰা কৰিব কিবা কিবি হব হম কিন্তু এটা সময়ত গৈ তেওঁ ভাল হৈ পৰিব আৰু সেই তেনেকুৱা ব্যক্তি যেতিয়া সেই বেজ বেজজনৰ ওচৰলৈ লৈ যোৱা হয় তেতিয়াই বেজজনে ভাল কৰিব পাৰে অৰ্থাৎ সেই বিষক্ৰিয়া কম আৰু বিষ ক্ৰিয়াটো কম কাৰণে সেই মানুহজন ভাল হৈ আজিও আছে মৃত্যু নোহোৱাকৈ বা কোনোবাই যদি গাঁৱলীয়া দৰৱ দিয়ে সেই গাঁৱলীয়া দৰৱ সেই ব্যক্তিজনৰ ওপৰতহে প্ৰয়োগ কৰিছে যিজন ব্যক্তিক বিষাক্ত নোহোৱা সাপে খুটিছে সেই ব্যক্তিজনে জীয়াই আছে গতিকে আপোনালোকে বেজ জ্ঞানী বা ঘৰুৱা দৰৱলৈ ৰৈ নাথাকি লগে লগে আপোনালোকে ডক্তৰৰ ওচৰলৈ দৌৰ মাৰক দহ মিনিটত পাওকগৈ পোন্ধৰ মিনিটত পাওকগৈ বিছ মিনিটত পাওকগৈ যিমান পাৰে সোনকালে আপোনালোকে যোৱাৰ ব্যৱস্থা কৰক যিমান সোনকালে পাবগৈ আপোনালোকে হস্পিটেল সিমান আপোনাৰ বাবে নিৰাপদ আপুনি মৃত্যুৰ পৰা বাচিব পাৰিব সিমান সোনকালে দেৰি কৰি যাব আপোনাৰ মৃত্যু কিন্তু নিশ্চিত এতিয়া এখন মই লিষ্ট দি দিছোঁ ডেছক্ৰিপশ্যনত মই লিংকটো দি দিম সেই লিংকটোত গ'লে আপোনালোকে কোন কোন হস্পিটেলত

পামনে এনে কথাষাৰ জানি থোৱাটো একো দিগদাৰ নহয় আপোনাৰ নহ'লেও কাৰোবাকতো আপুনি সহায় কৰিব পাৰিব ওচৰ চুবুৰীয়াক বোলে আমুক হস্পিটেলত যোৱা মই সুধি থৈছোঁ তাতে আছে নহয়নে লগে লগে গ'লে পাই যাব তাত যিমান সোনকালে পাৰে সিমান সোনকালে যাবলৈ চেষ্টা কৰিব এতিয়া চাওক গভৰ্ণমেণ্ট হস্পিটেলত যদি আপুনি এই ইনজেকশ্যনটো নলয় প্ৰাইভেটত সোমাই প্ৰাইভেটত কিন্তু আপোনাৰ এটা এটা ইনজেকশ্যনত দুহেজাৰৰ পৰা তিনি হেজাৰ টকা পৰ্যন্ত ল'ব পাৰে দুহেজাৰ বুলিয়ে ধৰিলোঁ দুহেজাৰ টকাকে বিশটা যদি ইনজেকচন দিবলগীয়া হয় তেনেহ'লে টকা তাতে বেডিং চাৰ্জ এক্সট্ৰা তাৰপিছতে আপোনাৰ ডক্তৰৰ চাৰ্জ নাৰ্ছৰ চাৰ্জ সেইবোৰত পইচা যাব মানে আপোনাৰ গুচি যাব গতিকে প্ৰাইভেট হস্পিটেলত যদি এ নোসোমোৱাকে আপুনি গভৰ্ণমেণ্ট হস্পিটেলত তৎক্ষণাত এইখিনি কাম কৰিব পাৰে আপোনাৰ পইচা বাচিব আৰু আপোনাৰ জীৱনটো সুৰক্ষিত হ'ব অ যদি গভৰ্ণমেণ্ট হস্পিটেল হস্পিটেল আপোনাৰ ওচৰত নাই তেনেহ'লে তেনেকুৱা ধৰণৰ মানে নাৰ্ছিং হোম বা এনেকুৱা ধৰণৰ প্ৰাইভেট হস্পিটেল যদি ওচৰত আছে তেতিয়াতো যাবই লাগিব তেতিয়া আৰু পইচালৈ চাই থাকিলে নহ'ব কথাটো গম পাইছেনে গতিকে মই ডেছক্ৰিপশ্যনত লিংক দি থৈছোঁ আপোনালোকে সেই লিংকটোত ক্লিক কৰিলে এখন লিষ্ট পাব ডাউনলোড কৰি ল'ব তাত আপোনাৰ নিজৰ ডিষ্ট্ৰিক্টখন চাব আৰু সেই নিজৰ ডিষ্ট্ৰিক্টৰ আপোনাৰ ঘৰৰ পৰা যিটো চেণ্টাৰ ওচৰ সেই চেণ্টাৰটোত সুধি থ'ব যে এণ্টিভেনাম ইনজেকচনটো ইয়াত পামনে সাপে খুটিলে যে মানুহক দিয়ে বাচে এইবুলি এতিয়া মই আপোনালোকক কওঁ মই যে প্ৰথমতেই কেইটামান কুৱেশ্যন কৰিছিলোঁ সেই কুৱেশ্যনকেইটাৰ উত্তৰ আপোনালোকে বেছিকেইটাৰ কুৱেশ্যনৰ উত্তৰে পালে প্ৰথমটো কুৱেশ্যন কৰিছিলোঁ সাপে খুটিলে তাৎক্ষণিকভাৱে আপুনি ঘৰুৱা দৰৱ বা কেনেকুৱা ধৰণৰ বেজৰ ওচৰলৈ যাব এতিয়াতো গম পালে আপুনি ঘৰুৱা দৰৱ কৰিবলৈ বাদ দিয়ক আৰু বেজৰ ওচৰলৈ যাবলৈ বাদ দিয়ক আৰু বেজে যদি ভাল কৰিছে মই অলপ আগত কৈ আহিলোঁ কেনেকুৱা ধৰণৰ ৰোগী ভাল কৰিছে কেনেকুৱা সাপে খুটা মানুহক তেওঁ জীয়াই থৈছে বিষ নথকা সাপে সূতা ব্যক্তিহে সেই গাঁৱলীয়া দৰৱে বা সেই বেজজনে জীয়াই ৰাখিব পাৰিছে দ্বিতীয়টো হৈছে সাপ মাৰোতে আধা মৰা হল আৰু আপুনি পিছে পিছে তেখেতক খেদি গৈছিলে নাপালে আৰু ৰাতি আপোনাক বিচাৰি আহিছে সাপটোৱে এনেকুৱা ধৰণৰ আমাৰ কিছু কথা চলে হা বিচাৰি আহে আপোনাক খুটিবলৈ পুনৰ আধা মৰা সাপটোৱে উম নোৱাৰে সাপৰ স্মৃতি শক্তি টোটেলি নাই কিয় কৈছো প্ৰমাণ এটা মই দিছো সাপে যেতিয়া পোৱালি দিয়ে পোৱালি দিয়াৰ পিছত তেওঁলোকৰ দায়িত্ব শেষ মাকৰ দায়িত্ব শেষ আৰু পোৱালী হৈয়ে সাপবোৰ পলায় মাকৰ ওচৰৰ পৰা এইটো কাৰণে পলায় কাৰণ সাপ এটা চিকাৰী জন্তু সিহঁতি চিকাৰ কৰিবই হা এতিয়া কথা হৈছে কি যদি সেই মাকজনীয়ে দুদিন বা তিনিদিন খাদ্য নাপায় তেনেহ'লে সেই পোৱালিকেইটা খাই পেলাব কিন্তু কথাটো গম পাইছে নাই আৰু সেই পোৱালি কেইটাই সেইটো কাৰণে প্ৰকৃতিয়ে তেনেকে বনাইছে সিহঁতি পলায় মাকৰ ওচৰৰ পৰা পলায় মাকে চিনি নাপায়ো খাই পেলাব নেকি মাকজনীয়ে কি কয় হে এইটো কাৰণে খাব তেওঁবিলাকৰ ই স্মৃতি শক্তিটো নাই তেওঁ সিহঁতে চিনি নাপায় মোৰ নিজৰ পোৱালি বা কি হয় কি নহয় খাই পেলাব যদি সৰু পায় তেনেধৰণে ভোকত থাকিলে খাই পেলাব শেষৰ প্ৰশ্নটো কৰিছিলো যে সাপে খুটা ব্যক্তিজনক ঘৰুৱা ট্ৰিটমেণ্ট আৰু বেজৰ চিকিৎসা কৰাৰ পিছত ডক্তৰৰ প্ৰয়োজনীয়তা আছেনে হয় প্ৰথমেই ডক্তৰৰ প্ৰয়োজনীয়তা আছে হে ঘৰুৱা দৰৱ আৰু বেজৰ প্ৰয়োজনীয়তা নাই কাৰণ সময় আমাৰ হাতত কম আমি যিমান পাৰোঁ সোনকালে ওলাই যাব লাগিব যিমান পাৰোঁ সোনকালে এণ্টিভেনাম ইনজেকশ্যনটো দিব লাগিব গতিকে সোনকালে গৈ আপুনি হস্পিটেল পাওক আৰু আপোনাৰ জীৱনটো ৰক্ষা কৰক আৰু এই ভিডিঅ'টো আপোনালোকে ইমানেই শ্বেয়াৰ কৰক এইটো কাৰণে কৈছোঁ আপোনাৰ জীৱন বচাৰ লগতে আৰু বেলেগ মানুহৰ জীৱন আপুনি বচাওক এই ভিডিঅ'টো আপুনি শ্বেয়াৰ কৰিলে কাৰোবাৰ জীৱন বাচিব আপোনাৰ এটা শ্বেয়াৰে কাৰোবাৰ জীৱন বচাব পাৰে গতিকে আপোনালোকে দেৰি নকৰি এটা শ্বেয়াৰ কৰক নিজৰ উপকাৰ হোৱাৰ উপৰিও আনৰো উপকাৰ কৰক ঠিক আছে দিয়ক ভিডিঅ'টো ইয়াতে সামৰিছোঁ অন্য এটা দিনত অন্য এটা ভিডিঅ'লৈ আকৌ আহিম বাই বাই